বাবু আহি পালে। আচ্ছা, এই ভাস্বতীর এই দুদিন কিবা অ্যাসাইনমেন্ট আছে? বুড়া মানুহ, কোন বুড়া মানুহৰ কথা কৈছা? প্ৰখেণ্ডা হয়নে? প্ৰখেণ্ডা, কি কৰিবা, উপায়তো নাই। হ'ব দিয়া, মইতো সদায় তোমাৰ দৰে টিনেজৰ হৈ থাকিব নোৱাৰো। প্ৰখেণ্ডাৰ যে কথা, ঘৰখন কিন্তু বেছ চিজিল কৰি ৰাখিছা। মই হ'লে ইমান চিজিল কৰিব নোৱাৰো। ঘৰখন চিজিল কৰিবৰ বাবে মানুহে নিজেও চিজিল হ'ব লাগিব। মইতো একেবাৰে চিজিল নহয়। কেতিয়া ক'ত থাকোঁ, কি কৰোঁ নিজেই গম নাপাওঁ। আমাৰ একচুৱেলি ফৰ্মেলি সংসাৰখন কৰাই নহ'ল। ঘৰনো আৰু ক'ত হয়? সংসাৰ কৰা নহ'ল মানে? তেনেহ'লে তোমাৰ ছোৱালীজনী? নাই নাই, তাই মোৰ অবৈধ সন্তান নহয়। কিন্নৰীটো আমাৰ পবিত্ৰ প্ৰেমৰ সাক্ষী। আচলতে কথাবোৰ যে কেনেকৈ কি হৈ গ'ল! চন্দনক আচলতে প্ৰথম লগ পাওঁতে মই কেতিয়াও ভবা নাছিলোঁ। এদিন মই তাৰ সন্তানৰ মাক হৈ অকলেই এই জীৱন ৰথখন চলাই যাম। প্ৰথম ক'ত লগ পাইছিলা চন্দনক? কলকাতাত। আমি যদিও অসমত আছিলোঁ, আমাৰ দেউতাৰ পুৰণা ঘৰ আছিল কলকাতাত। যেতিয়া তাত গৈছিলোঁ, বহুত দিনকৈ থাকিছিলোঁ। এদিন হঠাৎ কলকাতাত লগ পাই গ'লোঁ চন্দনক। এখান থেকে ষ্টেডিয়াম কত দূর? আপনার বেঙ্গলি শুনি লাগিছে, আপনি অসমৰ পৰা আহিছে। হ্যাঁ হ্যাঁ, আমি আসামিজ। আপনিও কি অসমত? হয়, ময়ো অসমতে থাকো, কিন্তু ইয়াতে আমার পুরোনা ঘর, মানে বাবার ঘর। বাৰু কওকচোন, ইয়াৰ পৰা ষ্টেডিয়াম কিমান দূৰ হ'ব? অলপ দূৰ আছে, আপুনি ট্যাক্সি লৈ যাব পাৰিব। বাস পোৱা যাব নেকি? বাছতো যাব পাৰিব, কিন্তু আপুনি ষ্টেডিয়াম কিয় যায়? আজি ইষ্ট বেংগল আৰু মোহন বাগানৰ খেলা আছে নহয়, মই খেল চাবলৈ বৰ এক্সাইটেড। আপুনি ফুটবল প্লেয়াৰ নেকি? নহয়, মই থিয়েটাৰ শিকি আছো। মাজে মাজে গান গাওঁ, নাটক কৰোঁ আৰু কেতিয়াবা ছবিও আঁকো। আৰু বাকীনো কি থাকি? গান গায়, ছবি আঁকে, নাটক কৰে, আৰু কি নকৰে? মোৰতো এই গোটেই পৃথিৱীখনকে জয় কৰিব মন যায়, কিন্তু পাৰিম জানো? তথাপিও যি মন যায় কৰি আছো। ৱাও, বঢ়িয়া! মই এনেকুৱা এজন মানুহে বিচাৰি আছিলোঁ যাৰ পৃথিৱী জয় কৰাৰ সাহস থাকে। বিচাৰি আছিল মানে? বিচাৰি আছিলোঁ মানে, এই মানে ধৰক, কাৰোবাক যেতিয়া সোধা যায় যে আপুনি কি কৰিব বিচাৰে, তেওঁলোকে কয় ডক্টৰ, ইঞ্জিনিয়াৰ, প্ৰফেচাৰ, এইবোৰে। আজি এজন প্ৰথম মানুহ পালোঁ যাৰ পৃথিৱী জয় কৰাৰ ইচ্ছা আছে। আই এম ইমপ্ৰেছড। বলক, ক'ত যাম? আপোনাক মই নিজে ষ্টেডিয়ামত লৈ যাম আৰু আপোনাৰ লগত বহি ইষ্ট বেংগল আৰু মোহন বাগানৰ খেল চাম। বলক। ট্যাক্সি! আহক আকৌ। এই যে চন্দনক লগ পাইছিলোঁ, তাক আৰু মই কেতিয়াও এৰি দিয়া নাছিলোঁ। সেই কলকাতাত থকা দিনকেইটাত কিমান যে ঘূৰিছিলোঁ, কিমান যে কথা পাতিছিলোঁ। কলেজ ষ্ট্ৰীটৰ কিতাপৰ দোকানবিলাক, ৰবীন্দ্ৰ সদন, নন্দন হল, ভিক্টৰিয়া মেমৰিয়েলৰ ঘাঁহনিত বহি কিমান যে কথা, কিমান যে গল্প। তার মৃত্যুর আগ মুহূর্তলৈকে আমি বহুত কথা পাতিছিলোঁ। তেনেদৰে লগ পাই কথা পাতিয়ে তোমাৰ চন্দনৰ লগত প্ৰেম হৈ গ'ল? কেৱল কথা পাতিলে বা লগ পালে প্ৰেম হৈ নাযায় ভাস্বতী। কথা পাতি পাতিতো ভাল লগা হৈ যাব পাৰে,
ভাল লগা আর প্রেম হয়তো একে নহয়। স্কুল কলেজত পড়ি থাকতে কিমান লড়া লগ পালো, কিমানোর লগত আড্ডা মারিলো, কথা পাতিলো, সিহতর লগত তো প্রেম হওয়া নাই। অফিসত তুমি প্রখেন চিন্ময়হতর লগত কিমান কথা পাতা, তুমি কেনেকৈ জানিলা? পাতা নে নাপাতা সেইটো কোৱা। অবভিয়াসলি পাতো, সিহতক তো তোমার ভালো লাগে, নালাগে জানো? আমার অফিসর মোর সবকেই ভাল লাগে। সেই বলি তো কারোর লগত তোমার প্রেম হওয়া নাই, হয় নে নহয়? প্রেম প্রেম হয়তো মোর এবারেই হয়েছিল, আর সেইটাই একমাত্র প্রেম, হয় নে নহয় কোৱা? কেতিয়াবা ময়ো ভাবো মোর প্রেম বাৰু সচাকৈ একমাত্র হয় নে নহয়, কিন্তু এটা কথা ঠিক, তেতিয়াতে মোর হৃদয়ত বাজিছিল ভালপোৱাৰ মধুৰ গুঞ্জন, কেতেকী ফুলৰ সুগন্ধ ধৰিছিল, মন উতলা কৰা ভালপোৱা ভালপোৱা এটা গোন্ধ। কেতেকীৰ পাহে পাহে স্মৃতিৰ পক্ষী নাই নাচে, আঙুলিৰ আৰে আৰে সময় বাগৰে। আৰু তোমাৰ হাজবেণ্ড বিচাৰা চাগে সেই প্ৰেমৰ পৰা বঞ্চিত হৈয়ে জীৱনটো পাৰ কৰিবলগীয়া হৈছে? নহয়, তেওঁৰ জীৱনৰ একমাত্ৰ পুৰুষ, তেওঁৰ বাদে মই আন কাৰো কথা ভাবিবই নোৱাৰো। সেই তাহানিৰ প্ৰেমৰ চাকাৰ ৰূপ মোৰ স্বামী, আন কোনো নহয়। কিবা প্ৰব্লেম? ঘূৰি ঘূৰি সদায় মই প্ৰব্লেমত পৰোঁ, বছৰ ফোন। বুজিলোঁ, কিবা কাম দিলে? কিনো কাম দিব আৰু, কাইলে মৰ্ণিং বেংগালোৰ যাব লাগিব। যোৱা, তাতে কি হ'ল? মই যদি তোমাৰ দৰে এক শাশ্বত প্ৰেম পালোহেঁতেন, যি প্ৰেমৰ পৰা চন্দনৰ পৰা আনি আন কাৰোবাক বিলাই দিব পাৰিলোহেঁতেন। প্ৰেম এযোৰ পোছাক নহয় যে দেহটো সলাই সলাই পিন্ধিব পাৰি, সঁচা প্ৰেম এজনৰ লগতেই হয়, তেওঁৱে একমাত্ৰ আৰু অনন্য। মোৰ ক্ষেত্ৰত যি আছিলে একমাত্ৰ চন্দন, মোৰ জীৱনৰ একমাত্ৰ মানুহ চন্দন। কিন্নৰীৰ স্কুল নাথাকিলে আজি তোমাৰ লগত অলপ সময় বহি আৰু কথা পাতিব পাৰিলোহেঁতেন। মই যে ইমান বছৰৰ পাছত কাৰোবাৰ লগত কথা পাতিছোঁ নহয়, তোমাৰ লগত কথা পাতি এনেকুৱা লাগিল যেন মই নিজৰ লগতেই কথা পাতি আছোঁ, মনৰ বুজা পাতলি গ'ল। হে ভাস্বতী, মোৰ নিচিনা মানুহ এজনীক তোমাৰ ভিতৰৰ মানুহ কৰি নল'বা, দূৰত থাকিবা। তুমিনো কেনেকুৱা মানুহ? মই এজনী বচ্চেলন বেফিক্ৰী মানুহ, আৰু মানুহৰ দৃষ্টিত এজনী চৰিত্ৰহীনা। ইয়াতে অটো চটো পামনে বাৰু? পাবা পাবা, সেইখিনিতে পাবা। ঠিক আছে, তোমাক বাই ক'বই মন যোৱা নাই। তুমি নপঠিয়ালেও মইতো যাবই লাগিব ভাস্বতী, ছোৱালীজনীৰ দায়িত্ব আছে নহয়, তাইয়েতো মোৰ বঞ্চনা নকৰা সত্য। আকৌ এদিন আহিম দিয়া, সেইদিনাখন চন্দনৰ পৰা আৰম্ভ কৰি মোৰ সন্তানলৈকে চব কথা তোমাৰ লগত পাতিম। নাও বাই বাই।
হয় স্যার, হয় মই অফিসতে আছো। আজি অলপ সোনকালে যাম বুলি ভাবিছিলো স্যার, মোৰ মানে এটা বিশেষ কাম আছে, অকমান আর্জেন্ট আছিলে স্যার। বেঙ্গালোর কাইলে যাব লাগিব, ইমান আর্জেন্ট নে? ঠিক আছে দিয়ক স্যার, মই আপোনাৰ কেবিনলৈকে গৈ আছো, মোক 5 মিনিট দিয়ক। কি হল পুরায়, তুমি এটাও যোৱা নাই যে? জ্বলা জুইত ঘিউ নাঢালিবাচোন। কি হল, কিবা প্ৰব্লেম? ঘূৰি ঘূৰি সদায় মই প্ৰব্লেমত পৰোঁ, বছৰ ফোন। বুজিলোঁ, কিবা কাম দিলে? কিনো কাম দিব আৰু, কাইলৈ মৰ্ণিং বেংগালোৰ যাব লাগিব। যোৱা, তাতে কি হল? তোমাৰ ৱাইফৰ লগত আজিহে প্ৰগ্ৰেম আছে, মৰ্ণিং গুচি যোৱা। বেংগালোৰ কি মই মোৰ এই মুখখন লৈ যাম নেকি? ফাইল ৰেডি কৰিব নালাগিব, প্ৰেজেণ্টেশ্যন বনাব নালাগিব, সেইবোৰ কৰোঁতে দেখোন এতিয়া 10টা বাজি যাব। উপায়তো নাই, বছৰ অৰ্ডাৰ মানিবই লাগিব। মোক বছে মাতিছে কেবিনত, গৈ আহোঁ ৰবা। তোমাৰ আজি মুডটো ইমান অফ যে, তোমাৰ যদি মন যোৱা নাছিল মোক ক'ব লাগিছিল, এনেকৈ ফুৰিব নাহিলোহেঁতেন নহয়। তোমাৰ ইচ্ছা নোহোৱা কাম মই জোৰ কৰি কৰিব নিবিচাৰোঁ স্বাতী, আজি মই ইমান কাম মেনেজ কৰি মোৰ কাৰণে ফুৰিবলৈ অহা নাই, আহিছোঁ যদি কেৱল তোমাৰ কাৰণে। প্ৰয়াগ, নাই হোৱা নাই, গান শুনি আছিলোঁ, কোৱাচোন। ওলাইছান নাই, ফুৰিবলৈ যোৱাৰ কথা আছিল নহয়। তুমি আহিব পাৰিবা জানো? পাৰিবা মানে, আৰে মই ওলালোৱে, তুমি চাগে যোৱাৰ কথা পাহৰিলা ন? আচ্ছা, আমি ক'ত যামনো? ক'ত যাম ক'ব নোৱাৰোঁ, মুঠতে আজি আমি দুয়োটাই য'ত ত'ত ঘূৰিম, তোমাৰ ছুটিটো এনজয় কৰিম। দিনটো তুমি কামত আছা, এতিয়াহি আকৌ ওলাই যাবলৈ তোমাৰ কষ্ট নহ'ব জানো? কষ্টৰ কথা বাদ দিয়া না, মই গৈ আছো, তুমি ৰেডি হোৱা। সেই যে চন্দনক লগ পাইছিলো, তাক আৰু মই কেতিয়াও এৰি দিয়া নাছিলো। সেই কলকাতাত থকা দিনকেইটাত কিমান যে ঘূৰিছিলো, কিমান যে কথা পাতিছিলো। কলেজ ষ্ট্ৰীটৰ কিতাপৰ দোকানবিলাক, ৰবীন্দ্ৰ সদন, নন্দন হল, ভিক্টৰিয়া মেমৰিয়েলৰ ঘাঁহনিত বহি কিমান যে কথা, কিমান যে গল্প। তাৰ মৃত্যুৰ আগমুহূৰ্তলৈকে আমি বহুত কথা পাতিছিলো। তোমাৰ আজি মুডটো ইমান অফ যে, তোমাৰ যদি মন যোৱা নাছিল মোক ক'ব লাগিছিল, এনেকৈ ফুৰিব নাহিলোহেঁতেন নহয়। তোমাৰ ইচ্ছা নোহোৱা কাম মই জোৰ কৰিব নিবিচাৰোঁ স্বাতী, আজি মই ইমান কাম মেনেজ কৰি মোৰ কাৰণে ফুৰিবলৈ অহা নাই, আহিছোঁ যদি কেৱল তোমাৰ কাৰণে। আজি মহুৱা আহিছিল মোৰ আগত, যে এটকণৰ পিয়াৰো আছিল মহুৱা ৰয়। কলৈ আহিছিল? তুমিতো আজি অফিচ যোৱা নাই। আমাৰ ঘৰলৈ আহিছিল, তাইক হঠাৎ আমাৰ ঘৰত দেখা পাই মই যে কেনেকৈ আচৰিত হৈছিলোঁ নহয়। আৰে মহুৱা, তুমি ইয়াত ক'ৰ পৰা আহি ওলালা? মই অহাত তুমি ডিষ্টাৰ্ব হোৱা নাইতো? ডিষ্টাৰ্ব হোৱা নাই, কিন্তু প্ৰচণ্ড আচৰিত হৈছোঁ। কিন্তু মহুৱা ৰয় আমাৰ ঘৰত কেনেকৈ, কোনে মাতিছিল তাইক? মোৰ কিবা এটা ভাল লাগিছে তাইক, তাইক দুদিনমান লগ পাইছোঁ ভালদৰে, প্ৰথম দিনাৰ সৈতে 3 দিন তাইৰ লগত কথা পাতি মোৰ কিবা এটা ভাল লাগে জানা।
স্বাতি, মহুয়াৰ নিচিনা মহিলাৰ পৰা আঁতৰি থকাই ভাল। তাইক বৰকৈ লগ কৰি নাথাকিবা। কিয়? তাই এজনী চৰিত্ৰহীনা। পাহাড়